দিলীপ কৌশিকৰ কবিতা মই বৰষুণৰ কবিতা নিলিখো। তুমি সুধিছিলা বৰষুণৰ কবিতা কিয় নিলিখো, অথচ বিশাল বৰ্ষাৰণ্য জুৰি মোৰ মুধচবিহীন ঘৰৰ ঠিকনা। এটি পানী পিয়া চৰাই খাওঁতকৈ আহে, খাওঁতকৈ গুচি যায়, খুলি যায় বুকুৰ জপনা। তুমি সুধিছিলা বৰষুণৰ কবিতা কিয় নিলিখো, অথচ প্ৰথম বৰষুণ জাকত তিতা তোমাৰ জেপজেপীয়া চুলিৰ মুকুতা, য'ত সৰা দেখিছিলো অঘৰী মহাদেৱ এটাই মোক জ্বলাই জ্বলাই খেদি ফুৰিছিল। তুমি সুধিছিলা বৰষুণৰ কবিতা কিয় নিলিখো, অথচ মই দেখি আছিলো শাওন এটা বৰষুণ হৈ সোমাইছিল তোমাৰ বুকুত। মোৰ তেজে তেজে কোনোবাখিনিত বাঢ়ি আহিছিল বাট চিকুণ সেউজীয়া আহিন এচিকুট। তুমি সুধিছিলা বৰষুণৰ কবিতা কিয় নিলিখো, অথচ বৰষুণৰ প্ৰতিটো টোপালত প্ৰতিটো গানত ফুলি উঠিছিলো টিউলিপ ফুলৰ দৰে। তোমাৰ ওঠৰ আঘোণ পথাৰত চুব খুজিছিলো প্ৰথমটো থোক, তেতিয়াও তুমি বৰষুণত তিতি আছিলা। অনুচ্চ কণ্ঠত তোমাৰ কপালৰ পৰা বৈ আহিছিল বৰষুণৰ হেঙুল বৰণীয়া যুগলবন্দী। মোৰ দুচকুৰ বলুকা চুই নামি আহিছিল এটি স্ৰোত, ঠিক বৰষুণৰ দৰে, ঠিক বৰষুণৰ দৰে। পৰৱৰ্তী কবিতাসমূহ উপভোগ কৰিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰক আৰু বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব।